সাহসী আৰক্ষী বিষয়া জুনমণি ৰাভা নিহত। অপরাধীর বাবে ত্রাসর নাম জুনমণি রাভা। ভয়ঙ্কর পথ দুর্ঘটনাত নিহত এসআই জুনমণি রাভা। কাহিলিপাড়ার দক্ষিণ গাঁওয়ার বাসগৃহত শোকাকুল পরিবেশ। হিয়া ঢাকুরি কান্দিছে জুনমণির মাতৃয়ে। মৃত্যু সহজভাবে মানি লব পৰা নাই পৰিয়ালৰ লোকে। উত্থাপন কৰিছে বহু অভিযোগ, উজাৰিছে ক্ষোভ। সোমবাৰে নিশা জখলাবন্ধা সৰুভগীয়াত ভয়ংকৰ পথ দুৰ্ঘটনাত নগাঁৱৰ মৰিকলং আৰক্ষী থানাৰ এছআই জুনমণি ৰাভা নিহত হয়। কণ্টেইনাৰ ট্ৰাকৰ সৈতে সংঘৰ্ষ হয় জুনমণি ৰাভাৰ মাৰুতি বাহনখনৰ। জুনমণি ৰাভাই AS01EN7273 নম্বৰৰ নিজৰ মাৰুতি কাৰখন চলাই গৈ থকা অৱস্থাতে দুৰ্ঘটনাত পতিত হয়। নিয়ন্ত্ৰণ হেৰুৱাই বিপৰীত দিশৰ পৰা আহি থকা তীব্ৰবেগী UP78 UT4518 নম্বৰৰ কণ্টেইনাৰ ট্ৰাকত খুন্দা মাৰে জুনমণিৰ বাহনখনে। চিৰদিনৰ বাবে স্তব্ধ হৈ গ'ল প্ৰাণচঞ্চলা জুনমণি ৰাভা। শোকাবহ দুৰ্ঘটনাত প্ৰাণ হেৰুৱালে সৎ সাহসী আৰক্ষী বিষয়াগৰাকীয়ে। মৃত্যু সহজ, কিন্তু এই মৃত্যু সহজভাৱে ল'ব পৰা নাই জুনমণিৰ পৰিয়ালে, আত্মীয়ৰ লগতে ওচৰ চুবুৰীয়াই। জুনমণিৰ মৃত্যুক সহজভাৱে ল'ব পৰা নাই পৰিয়ালৰ লোকে। আৰু অলপ পিছত ফোন কৰিছো জুইটো, আৰু অলপ পিছত ফোন কৰিছো ৰিংটন বাজি আছে, ফোনটো নুঠায়। মই ভাবছো কাম কৰি আছে, কাম কৰি থকাৰ কাৰণে ফোনটো নুঠায়, মোক কাটি দিয়ে কেতিয়াবা কেতিয়াবা। সেইটো কাৰণে মই ফোনটো নুঠাই অলপ পিছত কৰিব নেকি বুলি ভাবি আছো। হা, তাৰপিছতো নাই নাই নাই, মই ৰাস্তালৈকে আহি আছো, মেইন ৰাস্তালৈকে চাবৰ কাৰণে পোৱালিটো ৰাতভৰ হোৱাই নাই। মই মোৰ ছোৱালীটোতো নাই কেতিয়াবা গম পাইছে বোধহয় সিহঁতে। মই ফোন কৰি আছো, নাপাঙে নাপাওঁ, নাপাঙে নাপাওঁ, নাপাঙে নাপাওঁ। মই মোৰ চাকৰি নালাগে, মোৰ জোনটোকে লাগে। জুনমণিৰ মৃত্যুৰ সমগ্ৰ ঘটনাটো ৰহস্যৰ আৱৰ্তত সোমাই পৰিছে। কিয় নিশা অকলে ওলাই গৈছিল জুনমণি ৰাভা? এটা বজাত বা ডেৰটা বজাত গাড়ীখন লৈ অকলে যোৱাটো, তাই নাযায়, মাক লগতে আছিলে, কি কোনোবা কিবা পৰিকল্পনা কৰি পেলাই তেখেতক মাতিছে, তেখেতক ওলাই যোৱাৰ কথা হয়তো ক'বও পাৰে, তো সেনেকুৱাও হ'ব পাৰে দুৰ্ঘটনাটো। আৰু দুৰ্ঘটনাটো যিটো দেখিছোঁ, তাই অকলে গাড়ী চলায়, এনেও গাড়ী চলালে তো এনেকুৱা দুৰ্ঘটনা, ইমান ডাঙৰ দুৰ্ঘটনাটো ভাবিবই নোৱাৰি। গাড়ীখনৰ অৱস্থাই নাই, গুড়া হৈ হৈছে পাপৰৰ লেখীয়া, তো ইমান ডাঙৰ আৰু যিটো ৰাস্তাত হৈছে সেনেকুৱা গাড়ীৰ লগত হ'বতো নালাগিছিলে। আৰু কিবা অপাৰেশ্যনত গ'লে বা হেৰি হ'লে থানাৰ গাড়ীখন গ'লেহেঁতেন, থানাৰ অফিচাৰ থাকিলহেঁতেন, তাক পাৰ্চনেলি কোনোবাই মাতিছিলে চাগে ইমান ৰাতি ওলাই যাবলৈ। তো সেনেকুৱা সন্দেহ হয়, তদন্ত হোৱাটো বিচাৰোঁ। দুৰ্ঘটনাটো কেনেকৈ পতিত হ'ল, কোন আছিলে তেওঁৰ লগত, কাৰ লগত আহিছিলে, সেইখিনি হোৱাটো বিচাৰোঁ। কাৰণ তাইটো নাই, তাই কিন্তু তাই মৃতক আত্মাটো শান্তি পোৱাৰ কাৰণে তদন্ত হোৱাটো বিচাৰোঁ। শোকত ভাগি পৰা মাতৃৰ মতে ৰাতি মাতিনী হত্যা কৰা হৈছিল জুনমণিক। চিঞৰি চিঞৰি ক'লে, মোৰ শামুকৰ মণিটো হেৰাই গ'ল,
হেৰাই গ'ল মোৰ ছোৱালীজনী। জোনমণি ৰাভাৰ মৃত্যুৰ পাছতে এতিয়া দেখা পোৱা গৈছে চৌদিশে সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। প্ৰকৃততে জোনমণি ৰাভা দুৰ্ঘটনাত মৃত্যু হৈছিল নে আন কিবা? ভিডিঅ' জাৰ্ণেলিষ্ট শ্যামৰ সহযোগত দৃষ্টিৰূপা বৰদলৈ ৰিপৰ্ট ডিক্ৰছ কাৰেণ্ট।